দুই নম্বৰ খলিহা মাৰি পথাৰত ধান কটা অৱস্থাত মানুহে দেখা পাইছিলে আছে নেকি বাৰু তেনেকুৱা ধৰি লওক আজি দেখিলোঁ কৈছে বহুত ওলাই আছে নাই আচলতে এনেকুৱা এই বতৰটোত ওলাই এই ডিপ ডেম প্লেচবিলাকত মানে এই সাপবিলাক থাকে সেই এনেকুৱা বতৰবিলাকত ওলাই আহে আপোনালোকে এৰি দিব হয় এৰি দিম মানে মইতো